আকো নীতি শিক্ষা দিবলৈ আৰম্ভ কৰিছে আপোনাক মানা কৰিছো নহয় নীতি শিক্ষা নিদিবলৈ ইয়াত জ্ঞানী পণ্ডিত নে ৰখাব জি স্বামী একেই কৰিম মিছিং বুলি তোক নাম জ্ঞানী পণ্ডিত হ'ব নালাগে নহয় কি কথা কৈছে আপুনি হে বাদ দিয়া হে এ চোৱা কি বাদ দিয়া আপুনি সভাপতি হে নিজকে এমএলএ মিছা বুলি কৈছিল হে তোমাৰ কথা বাদ দিয়া হে এই মিছিং বুজাক মিছিং পে মত